মৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক কিছুমান ফুলৰ অসমীয়া আৰু ইংৰাজী নামবোৰ ক'ব বিচাৰিছোঁ এয়া প্ৰথমেই লৈছোঁ জিনিয়া ইয়াক ইংৰাজীটো জিনিয়া বুলি কোৱা হয় যদি তোমালোকে ইয়াৰ প্ৰকৃত অসমীয়া নামটো জানা তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত লিখি দিব পাৰিবা ইয়াৰ পিছতে আমি লৈছোঁ নাহৰ এই নাহৰ ফুলক ইংৰাজীত কোব্ৰা ছেফ্ৰন বুলি কোৱা হয় ইয়াৰ পিছতেই আমি লৈছোঁ নয়নতৰা নয়নতৰাক ইংৰাজীত পেৰিৱিংকল বুলি কোৱা হয় ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ল'ব বিচাৰিছোঁ ৰজনীগন্ধা যাক মেক্সিকাম টিউব ৰোজ বুলি কোৱা হয় এতিয়া লওঁ ডেণ্ডেলিয়ন ইয়াক ইংৰাজীত ডেণ্ডেলিয়ন ডিউড্ৰপছ বুলি কোৱা হয় এয়া অষ্টাৰ ইয়াক ইংৰাজীটো অষ্টাৰ বুলিয়েই কোৱা হয় এতিয়া লৈছোঁ আমি অশোক ফুল ইয়াক ইংলিছত অশোক ফ্লাৱাৰ বুলি কোৱা হয় এয়া স্কাৰলেট ইয়াক অসমীয়াত সুন্দৰী ফুল আৰু ইংৰাজীত স্কাৰলেট বুলি কোৱা হয় ইয়াৰ পিছত ল'লোঁ আমি ময়ূৰী ফুল যাক ইংৰাজীত পিকক ফ্লাৱাৰ বুলি কোৱা হয় এয়া পপি ফুল ইয়াক ইংলিছতো পপি ফুল বুলি কোৱা হয় অৰ্থাৎ পপি ফ্লাৱাৰ বুলি কোৱা হয় ইয়াৰ পিছত ল'লোঁ আমি ডাফোডিল ইয়াক ইংলিছতো ডাফোডিল বুলি কোৱা হয় এয়া আমাৰ অতিকৈ মৰমৰ কপৌ ফুল ইয়াক ফক্সটেইল অৰ্কিড বুলি কোৱা হয় এইপাহ হ'ল নাৰ্জী ফুল যাক ইংৰাজীত মেৰিগল বুলি কোৱা হয় এইপাহ হ'ল জবা ফুল যাক ইংৰাজীত হিবিকাছ বুলি কোৱা হয় এয়া অপৰাজিতা ফুল ইয়াক বাটাৰফ্লাই পি বুলি কোৱা হয় ইয়াৰ পিছতেই আমি ল'লোঁ বেলি ফুল বা সূৰ্যমুখী ফুল ইয়াক ছানফ্লাৱাৰ বুলি কোৱা হয় ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ল'লোঁ গোলাপ ফুল যাক ৰোজ বুলি কোৱা হয় এয়া তগৰ ফুল ইয়াক কেপ জাচমিন বুলি ইংলিছত কোৱা হয় এইপাহ হ'ল ক্ৰকাছ ইয়াত ইংৰাজীটো ক্ৰকাছ বুলি কোৱা